নেতিবাচকটো ভতি আহিছো। শিৱসাগৰৰ দিচাং নৈত নিখোজ হোৱা দুই ছাত্ৰী উদ্ধাৰৰ বাবে আজি পুৱাৰে পৰা পুনৰ অভিযান আৰম্ভ কৰিছে এছ ডি আৰ এফে। দেওবাৰে দিচাং নৈত নিখোজ হৈছিল দুই ছাত্ৰী অঞ্জলি ছেত্ৰী আৰু আৰতী ছেত্ৰী। নৈত সত্যনাৰায়ণ পূজাৰ সামগ্ৰী বিসৰ্জন দি পুনৰবাৰ হাত ভৰি ধুবলৈ যাওঁতে হঠাৎ নৈখনৰ 50-60 ফুট গভীৰতাত পিছলি পৰে অঞ্জলি। অঞ্জলিক উদ্ধাৰ কৰিবলৈ যাওঁতে নৈয়ে উটুৱাই নিয়ে দুৰ্ভগীয়া আৰতীকো। শিৱসাগৰৰ দিচাংমুখৰ অফলা গাঁৱত এই শোকাবহ ঘটনাটো সংঘটিত হৈছে। সন্ধানহীন অঞ্জলি দিচাংমুখ বি আৰ আম্বেদকাৰ জুনিয়ৰ কলেজৰ ছাত্ৰী আৰু আনগৰাকী যুৱতী আৰতীৰ ঘৰ তিনিচুকীয়াৰ ফিলবাৰী। মোমায়েকৰ বিয়া খাবলৈ অফলালৈ আহিছিল আৰতী। দেওবাৰে ঘটনাৰ পিছতে এছ ডি আৰ এফ উপস্থিত হৈ উদ্ধাৰ অভিযান চলাইছিল যদিও দুয়োকে উদ্ধাৰ কৰিবলৈ সক্ষম নহলে। শোকাবহ ঘটনা সংঘটিত হৈছে দিচাংমুখত। শিৱসাগৰৰ দিচাংমুখৰ অফলা গাঁৱত এই ঘটনা সংঘটিত হৈছে। দুই ছাত্ৰী উটি গৈছে আৰু এই মুহূৰ্তলৈকে আমি জনাইছো যে উদ্ধাৰ অভিযান অব্যাহত আছে। আজি পুৱাৰ ভাগতো উদ্ধাৰ অভিযান অব্যাহত ৰখা হৈছে, পুৱাৰ পৰাই আৰম্ভ হৈছে। কালিও উদ্ধাৰ অভিযান ৰখা হৈছিল কিন্তু এই পৰ্যন্ত কোনো ধৰণৰ সন্ধান উলিয়াবলৈ সক্ষম হোৱা নাই। এক দুৰ্ভাগ্যজনক ঘটনা, এক শোকাবহ ঘটনা। সত্যনাৰায়ণ পূজাৰ তেওঁলোকে যি সামগ্ৰী সেই সামগ্ৰী উঠোৱাবলৈ গৈছিল আৰু তাৰ পাছতে পুনৰ এবাৰ হাত মুখ ধুবলৈ যাওঁতে পানীত উটি যায় দুয়োগৰাকী ছাত্ৰী। এগৰাকীয়ে আনগৰাকীক উদ্ধাৰ কৰিবলৈ যাওঁতে উটি যায়। দেশী বিদেশী পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰ এতিয়া অৰুণাচল। কমলা গছৰ তলে তলে বাহৰ পাতিছে বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰ্যটকে। 15 ডিচেম্বৰৰ পৰা 4-দিনীয়াকৈ অৰুণাচলৰ ডাম্বুকত আৰম্ভ হৈছে অৰেঞ্জ ফেষ্টিভেল। অৰুণাচলৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৱে মুকলি কৰা সুমথিৰা উৎসৱত দেশৰ লগতে বহু বিদেশী পৰ্যটকে কমলাৰ সোৱাদ ল'বলৈ ভিৰ কৰেহি ডাম্বুকত। অৰেঞ্জ ফেষ্টিভেলত অৰুণাচলৰ পাৰম্পৰিক নৃত্য গীতৰ উপৰিও নিশা সংগীত প্ৰদৰ্শন কৰে দেশৰ বিভিন্ন প্ৰান্তৰ পৰা অহা কেইবাটাও মিউজিক ব্ৰেণ্ডে। ইয়াৰ উপৰিও জনগোষ্ঠীয় খাদ্য পানীয়ৰে উপচি পৰিছে উৎসৱস্থলী। আনহাতে হোমথৰৈ বাগিচাত পৰ্যটকসকলৰ সুবিধাৰ বাবে টেণ্টৰ সুবিধাও কৰিছে স্থানীয় যুৱকসকলে। কেইটামান দৃশ্য আমি দেখুৱাইছো অৰেঞ্জ ফেষ্টিভেলৰ অৰুণাচলত। এয়া 4-দিনীয়াকৈ অনুষ্ঠিত হৈছে অৰেঞ্জ ফেষ্টিভেল, য'ত এতিয়া দেশী বিদেশী পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে এতিয়া অৰুণাচল। অৰুণাচলৰ ডাম্বুকত এয়া অৰেঞ্জ ফেষ্টিভেলৰ কিছু দৃশ্যাংশ আমি দেখুৱাইছো। অৰুণাচলৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৱে ইতিমধ্যে মুকলি কৰিছে অৰেঞ্জ ফেষ্টিভেল আৰু য'ত দেশ বিদেশৰ বিভিন্ন পৰ্যটকে অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে। আৰু এইখন ওপৰত আগবঢ়াইছো আমাৰ ডিব্ৰুগড়ৰ সাংবাদিক তামাছ বুঢ়াগোহাঁইৰ এক প্ৰতিবেদন। যিসকলে অৰেঞ্জ ফেষ্টিভেল আহিব তেওঁলোকে ইয়াত যি ধৰ ইয়াৰ যি থলুৱা খাদ্য জুতি ল'ব পাৰিব। বিভিন্ন ধৰণৰ থলুৱা খাদ্যৰ ইয়াত বিপণীয়ে প্ৰায় 30% অধিক বিপণী ইয়াত দেখা পোৱা গৈছে, য'ত বিভিন্ন ধৰণৰ খাদ্য ইয়াত দেখা পোৱা গৈছে। আৰু মই দেখুৱাইছোঁ এইদৰে এতিয়া গাহৰি পোৰা মাংস ষ্টিক আৰু মুৰ্গী পোৰা মাংস ষ্টিক এইদৰে ইয়াত দেখা পোৱা গৈছে। তাৰ সমানলৈকে যি থলুৱা পানীয় ৰাইচ বিয়েৰ এইদৰে ইয়াতো বিক্ৰী কৰা দেখা পোৱা গৈছে। অতি সুস্বাদু এনেধৰণৰ খাদ্য আমি কথা পাতিবলৈ চেষ্টা কৰিম কেনেধৰণে বিক্ৰী কৰিছে বা কি আমি সেই বিষয়ে কিছু কথা তেওঁলোকক জানিবলৈ চেষ্টা কৰিম। তাৰ সমান্তৰালকৈ মই দেখুৱাই লৈছোঁ বিভিন্ন ধৰণৰ ইয়াৰ স্থানীয় সামগ্ৰী। এইখন এখন তেওঁলোকৰ স্থানীয় যি দাহ এইদৰে ইয়াত বিক্ৰী কৰা হৈছে আৰু এইসমূহ বিষয়ে জানিবলৈ চেষ্টা কৰিম, কাৰণ কেইবাখনো ইয়াত বিপণী ইয়াত দেখা পোৱা গৈছে। অলপ আগলৈ আহিব কথা পাতিম। ক্যা ক্যা মিলতা ইয়াহ পে? ইয়াহ পে বহুত সাৰা মিলতে হে, জেছে আন্ডে উসকে বাদ মে ইয়ে চানা মাদার মিলতে হে, উসকে বাদ মে ইয়ে ফর্ক হে, রোস্টিং কিয়া ওয়ালা উসকা দিয়ে রাইস বিয়ার হে কালা অর হোয়াইট মে অর বহুত কুছ সারা ইয়ে জেছে ও হে মে লগে বহুত সারা মিলতে অর পানি। এ রাইস বিয়ার কা ইসকা দাম কিতনা হে? 100। আর ইয়া ঘর পে বানাতে হে আপ লোক? হয়, সম্পূৰ্ণ ঘৰুৱাভাৱে ইয়াত নিৰ্মাণ কৰা হৈছে এই ৰাইচ বিয়েৰ আৰু বিভিন্ন মই দেখুৱাইছোঁ বিভিন্ন ৰঙৰ এইদৰে ইয়াত ৰাইচ বিয়েৰ পানীয় দেখা পোৱা গৈছে আৰু এইসমূহ তেওঁলোকে ঘৰতে যিহেতু তৈয়াৰ কৰিছে আৰু ইয়াৰ বিপণীসমূহত ইয়াত উপলব্ধ হৈছে। 100 টকাতে মাত্ৰ আপোনালোকে কিনিব পাৰে আৰু মই দেখুৱাইছোঁ ইয়াৰ দৃশ্য আৰু বিভিন্ন ধৰণৰ সামগ্ৰী ইয়াত উপলব্ধ হৈছে। খাদ্য পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ সামগ্ৰী উপলব্ধ হোৱা দেখা পোৱা গৈছে আৰু যিহেতু খাদ্যৰ জুতি লোৱা যথেষ্ট দেখা পোৱা গৈছে, লোকসকলে খাদ্যৰ যথেষ্ট জুতি লৈছে। কি কি খাইছে? মেগী খালোঁ আমি, মেগী আৰু অলপ চাহ আছিলে। দেৰ ইজ এ কাপকেক জইণ্ট দেট উই গট ফ্ৰম দেৰ।
ট্ৰেডিচনেল সামগ্ৰী খাইছে, ট্ৰেডিচনেল বস্তু খাইছে? ট্ৰেডিচনেল এতিয়ালৈকে খোৱা নাই, কালি ৰাতি অলপ প্লেন কৰিছিলোঁ দুপৰীয়া ভাত খাবলৈ, কিন্তু এতিয়ালৈকে খোৱা নাই, ৰাতি দেৰি হ'ল তো পোৱা নাই আমি। সকলো বস্তু পোৱা যায়, দাম অলপ বেছি হৈছে? দামটো অলপ বেছি হৈছে, কিন্তু ঠিক আছে, অলপ ফেষ্টিভেল আছে, তেওঁৰ এটা মৌকা আছে, তেওঁ বছৰত এবাৰে ইমান কমাব পাৰে, এইটো ঠিক আছে, চলি আছে তেওঁৰ আৰু। হয়, এইদৰে এতিয়া দেখা পোৱা গৈছে যিসমূহ খাদ্যৰ বিপণী তাতো এইদৰে এতিয়া যথেষ্ট তাৰ খাদ্যৰ বিপণীটো এতিয়া এইদৰে দেখা পোৱা গৈছে, তাতো লোকসকলে আহি জনাইছে। আৰু বৰদিনলৈ মাজত মাথো কেইটামান দিন, সমগ্ৰ দেশৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত পবিত্ৰ বৰদিন আয়োজনৰ চলিছে ব্যাপক প্ৰস্তুতি। গোলাঘাট জিলাৰ সৰুপথাৰৰ অসম নাগালেণ্ড সীমান্তটো চলিছে খ্ৰীষ্টমাছ আয়োজনৰ যোজা। সৰুপথাৰ বাৰঘৰীয়া গাঁৱৰ খ্ৰীষ্টিয়ান ধৰ্মাৱলম্বী লোকসকলে যীশুখ্ৰীষ্টৰ জন্মদিন উদযাপনৰ বাবে প্ৰস্তুতি চলাইছে। ন ৰূপত সজাই পৰাই তোলা হৈছে গীৰ্জাঘৰ। ইয়াৰ লগতে ল'ৰা ছোৱালী, পুৰুষ, মহিলা, কণ কণ শিশুসকলে অনুশীলন চলাইছে প্ৰি খ্ৰীষ্টমাছ প্ৰেয়াৰৰ। দেৱাশিষ গৌতমৰ এক প্ৰতিবেদন আগবঢ়াইছে। খ্ৰীষ্টমাছলৈ বেছিদিন নাই, গোটেই বিশ্বৰ লগতে অসমতো খ্ৰীষ্টমাছ আয়োজন কৰিবলৈ খ্ৰীষ্ট ধৰ্মৰ লোকসকলৰ মাজত বিশেষ উৎসাহ পৰিলক্ষিত হৈছে। মই বৰ্তমান উপস্থিত আছোঁ অসম নাগালেণ্ড সীমান্তৱৰ্তী বাৰঘৰীয়া বাপ্তিষ্ট চাৰ্চত, আৰু মই কেমেৰা পাৰ্চনত সেই দৃশ্য দেখুৱাবলৈ অনুৰোধ কৰিছোঁ আজি কিদৰে এই চাৰ্চত খ্ৰীষ্টমাছ উদযাপন কৰিবলৈ যথেষ্ট সংখ্যক লোক আহি উপস্থিত হৈছে। সেই যিহেতু খ্ৰীষ্টমাছলৈ বেছিদিন নাই, তেওঁলোকে যথেষ্ট তেওঁলোকৰ পৰিকল্পনা থাকে, তেওঁলোকে প্ৰস্তুতি থাকে, সেই প্ৰস্তুতি ইতিমধ্যে তেওঁলোকে আৰম্ভ কৰিছে। মই সেই দৃশ্য কেমেৰা পাছত দেখুৱাব অনুৰোধ কৰিছোঁ কিদৰে এই চাৰ্চত যথেষ্ট সংখ্যক খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকৰ ভিৰ পৰিলক্ষিত হৈছে। মই এগৰাকী লোকৰ ওচৰত যাব বিচাৰিছোঁ, বাইদেউ কওকচোন এইবাৰ আপোনালোকে কেনে ধৰণে খ্ৰীষ্টমাছ আয়োজন কৰিবলৈ ওলাইছে? হয়, সঁচা কথা, আমাৰ বৰদিন আহি পাইছেহি, নিচেই ওচৰ চাপি আহিছে। সেয়াই হৈছে আমাৰ মহান ত্ৰাণকৰ্তা যিবিধ যীশুৰ জন্মদিন হয়, আৰু খ্ৰীষ্টিয়ান ধৰ্মাৱলম্বী লোকসকলে উলহ মাৰহেৰে বৰদিন উদযাপন কৰে, আৰু আমি বিশ্বাস কৰোঁ সেয়া এটা ডাঙৰ দিন হয়, আৰু সেই ডাঙৰ দিনত আমি যিমান অশান্তিত থকা মানুহবিলাকে আমি শান্তি পাম, আৰু যিমান ৰোগত থকা লোকবিলাকে মুক্ত পাব, আৰু আন্ধাৰত যিবিলাকে ফুৰিছে তেওঁবিলাকে পোহৰ পাব। সেয়েহে আমি বিশ্বাস কৰোঁ যে আমাৰ খ্ৰীষ্টিয়ান ধৰ্মাৱলম্বীৰ লোকসকলৰ লগতে সকলোকে ঈশ্বৰে আশীৰ্বাদ কৰিব। কি ওলাব এইবাৰ খ্ৰীষ্টমাছত, বিশেষ কি থাকিব আপোনালোকৰ এই বাপ্তিষ্ট চাৰ্চত? খ্ৰীষ্টমাছত আমাৰ মানে খোৱা বোৱাৰ পৰা আদি কৰি কেনেধৰণৰ প্ৰস্তুতি আছে? খোৱা বোৱা ৰুটি পিঠা ওলাব খ্ৰীষ্টমাছত, আৰু পিন্ধাৰ নতুন নতুন কাপোৰ পিন্ধিব খ্ৰীষ্টমাছত, আৰু ঈশ্বৰৰ বাক্য বিলাব। কেনেধৰণৰ আপোনাৰ প্ৰস্তুতি আছে, কি ধৰণৰ বস্তু থাকে, কি নতুনত্ব থাকিব আপুনি কওকচোন। হয়, আমি এইবাৰ ধন্য মানিছোঁ, আমাৰ ইয়াত বাৰঘৰীয়া বাপ্তিষ্ট মণ্ডলীত আজি প্ৰথম নিউজ 18 আমাৰ ইয়াত ভৰি দিছে। আমি বহুত সুখী হৈছোঁ আৰু আমি খুব ভাগ্য মানিছোঁ, যিহেতুকে আমি নিউজ 18ত আমি নিজকে আমি পাব্লিছ কৰিবলৈ এটা সুযোগ পাইছোঁ। এইবাৰ আমাৰ যিটো খ্ৰীষ্টমাছ চেলিব্ৰেশ্যন হ'ব, সঁচাকৈ আমি অলপ বেলেগ ধৰণে কৰিবলৈ গৈছোঁ। তাৰ আগতে আমি প্ৰি খ্ৰীষ্টমাছ আজি চেলিব্ৰেশ্যন কৰিছোঁ, আৰু আমি এইবাৰ খ্ৰীষ্টমাছত আমি দূৰৰ পৰা আমি স্পীকাৰ, শিক্ষক আমি নিমন্ত্ৰণ কৰি আনিছোঁ, আৰু তাৰ লগতে আমি এইবাৰ খ্ৰীষ্টমাছত আমি সুন্দৰকৈ যেনেকৈ আমাৰ কালচাৰেল ট্ৰেডিশ্যনেল আমাৰ ডান্স আছে, আমাৰ তেনেকৈ বাদ্যযন্ত্ৰ হৈ পেলাই আমি এইবাৰ খ্ৰীষ্টমাছ উলহ মালহেৰে আমি পালন কৰিম বুলি আমি তেনেকৈ প্ৰস্তুতি চলাই আছোঁ। হয়, তেওঁ ইতিমধ্যে সুন্দৰকৈ কৈছে যে তেওঁলোকে খুব যথেষ্ট উৎসাহেৰে ৰখি আছে খ্ৰীষ্টমাছ চেলিব্ৰেশ্যন কৰিবলৈ, আৰু এইদৰে আমি নিজৰ দৰ্শকসকলক বৰদিনৰ প্ৰস্তুতি আমি বিভিন্ন গীৰ্জাঘৰ বা বিভিন্ন অনুষ্ঠান বা বৰদিনৰ প্ৰস্তুতি এইদৰে আমি দেখুৱাই যাম, আৰু এইদৰে যিধৰণৰ উৎসাহ আজি পৰিলক্ষিত হৈছে এইদৰে আমি এই বৰদিনৰ যি প্ৰস্তুতি আছে বা যি বৰদিনৰ সকলো বাতৰি আমি নিজৰ দেখুৱাই যাম।